दिन में पी लिया है, दिन में मरा है। সন্মুখত স্বাধীনতা দিবস আৰু স্বাধীনতা দিবসৰ প্ৰাক্ষণত জলপথ স্থলপথ লগতে ৰেলপথতো বিশেষভাৱে তালাচী অভিযান চলিছে আৰু এই মুহূৰ্তত মই কামাখ্যা ৰেল ষ্টেচনত উপস্থিত আছোঁ আৰু কামাখ্যা ৰেল ষ্টেচনত প্ৰতিদিনে ইয়াতে জি আৰ পি আৰু আৰ পি এফে বিশেষভাৱে তেওঁলোকে তালাচী অভিযান অব্যাহত ৰাখিছে কিয়নো এই সময়ছোৱাত যাতে কোনো কুটাঘাতকাৰীয়ে কুটাঘাতমূলক ঘটনা সংঘটিত কৰিব নোৱাৰে বা কুটাঘাতকাৰীয়ে ৰেলপথ ব্যৱহাৰ কৰি তেওঁলোকে যাতে অসমত প্ৰৱেশ কৰিব নোৱাৰে গুৱাহাটীত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে তৎপৰতা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত যিহেতু মই মালিগাঁৱৰ কামাখ্যা ৰেল ষ্টেচনত উপস্থিত আছোঁ কিছু দৃশ্যাংশ আমি দেখুৱাই লৈছোঁ এয়া হৈছে আৰ পি এফ আৰু জি আৰ পিৰ এটা বিশেষ বাহিনী তেওঁলোকে এনেধৰণে স্নিফাৰ ডগেৰে তেওঁলোকে যিসমূহ লোক আছে বা সন্দেহযুক্ত যিসমূহ বেগ আছে সেইসমূহ এনেধৰণে তন্ন তন্নকৈ তালাচী অভিযান চলা পৰিলক্ষিত হৈছে আমি বিভিন্ন সময়ত বাতৰি সংগ্ৰহ কৰি আছোঁ বা বাতৰি আপোনালোকে পাই আহিছে যে ৰেলেৰে এতিয়া কুটাঘাতকাৰীয়ে তেওঁলোকে বিভিন্ন সা সামগ্ৰী কঢ়িওৱাৰ এক সহজ পন্থা অৱলম্বন কৰিছে যাৰ ফলতে এনেধৰণে ৰেল আৰক্ষীয়ে বিশেষভাৱে তেওঁলোকে তালাচী কৰা পৰিলক্ষিত হৈছে বিভিন্ন স্থানত এনেধৰণে তেওঁলোকে তালাচী অভিযান অব্যাহত ৰাখিছে মই ইতিমধ্যে জনাইছোঁ যে কামাখ্যা ৰেল ষ্টেচনত প্ৰতিটো প্লেটফৰ্মত লগতে যিসমূহ ৰেল আছে ৰেলসমূহতো তন্ন তন্নকৈ তালাচী অভিযান অব্যাহত ৰাখিছে প্ৰতিদিনে এনেধৰণে 14 তাৰিখলৈকে এই অভিযান তেওঁলোকে অব্যাহত ৰাখিব মই দেখুৱাইছোঁ আৰক্ষীৰ ৰেল সুৰক্ষা বাহিনী লগতে কামাখ্যা ৰেল আৰক্ষীৰ বিষয়াসকল এনেধৰণে আছে আৰু তেওঁলোকে এনেধৰণে প্ৰতিটো যি স্থান আছে প্লেটফৰ্ম আছে বা অন্যান্য যিসমূহ লোক আছে লোকসকলকো সোধা পোছা অব্যাহত ৰাখিছে স্নিফাৰ ডগেৰে তেওঁলোকে প্ৰতিটো বেগ বা সা সামগ্ৰীসমূহ তেওঁলোকে এনেধৰণে পৰীক্ষা নিৰীক্ষা কৰিছে এটাই উদ্দেশ্য যাতে স্বাধীনতা দিৱসত কোনো ধৰণৰ যাতে ঘটনা সংঘটিত নহয় বা কুটাঘাতকাৰীয়ে যাতে ৰেলপথ ব্যৱহাৰ কৰি গুৱাহাটীত প্ৰৱেশ কৰিব নোৱাৰে অসমত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে এনেধৰণে তৎপৰতা গ্ৰহণ কৰিছে ইতিমধ্যে অসম আৰক্ষীয়ে বিভিন্ন স্থানত তৎপৰতাৰে অভিযান অব্যাহত ৰাখিছে ঠিক একেদৰেই ৰেলপথতো এনেধৰণে অভিযান অব্যাহত ৰাখিছে ৰেল সুৰক্ষা বাহিনী আৰু কামাখ্যা ৰেল আৰক্ষীয়ে মই এগৰাকী আৰক্ষী বিষয়া আছে মই তেখেতৰ পৰাই জনাৰ চেষ্টা কৰিম আপোনালোকে যিহেতু সন্মুখত স্বাধীনতা দিৱস আপোনালোকে এনেধৰণে অভিযান অব্যাহত ৰাখিছে কোট কেনেধৰণে চলাই আছে এই 15 আগষ্ট কো ধ্যান মে ৰখতে হুৱে আৰ পি এফ জি আৰ পি দোনো টীমে মিলকে হৰ চাল 15 আগষ্ট কো সকচেছফুলি হম লোক চেলিব্ৰেট কৰণে কে লিয়ে পুৰা দেশ চেলিব্ৰেট কৰতা হে তো ইছমে ৰেলৱে মে য়া কামাখ্যা ষ্টেচন মে অৰ ষ্টেচন কে আস পাস মে ৰেল কে ক্ষেত্ৰ মে কিছু প্ৰকাৰ কি কোই অপ্ৰিয় ঘটনা নাই হো ইছকো ধ্যান মে ৰখতে হুৱে জি আৰ পি অৰ আৰ পি এফ অৰ লোকেল পুলিচ কে সাথ মে বড়ে কোঅৰ্ডিনেশ্যন কে সাথ মে হম লোক ইয়ে संघन जांच इसकी स्टेशनों में आने वाले जो प्रवेश करते हैं पैसेंजरों की बैग चेक करते हैं डॉग स्क्वाड के साथ में पूरा सस्पेक्टेड जो भी सामान लगता है उसको चेक किया जाता है प्रत्येक ट्रेन को प्रत्येक कोच को चेक किया जाता है उसके बाद में हमारा प्रत्येक जुरिडिक्शन जो है कामाख्या स्टेशन का उसमें ट्रैक पेट्रोलिंग की जाती है और डॉग के साथ में प्रॉपर ट्रैक की भी सर्च की जाती है चेकिंग की जाती है ताकि किसी प्रकार के कोई अनटोवर्ड इंसिडेंट नहीं हो কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন দুষ্টচক্ৰই ৰেলেৰে বিভিন্ন অবৈধ সামগ্ৰী সৰবৰাহ কৰে বা বিভিন্ন দুষ্টচক্ৰই ৰেলক আচলতে তেওঁলোকে সহজ উপায় হিচাপে বাছি লৈছে আপোনালোকে তৎপৰতাৰে এনেধৰণে অভিযান চলাইছে কেনেকুৱা পাইছে হমলোক সংগন অভিযান চলা ৰে চেকিং কা জি আৰ পি আৰ পি অ' পুলিচ কে সাথ মে মিলকে অ' ইছমে যাঁচ কে দৌৰান চেকিং কে দৌৰান ইছমে যো ভি কণ্ট্ৰাভেণ্ড গুডছ লে যাব কা যো ভি প্ৰয়াস কৰতা হে उसको हम पकड़ते हैं और चेकिंग के दौरान पकड़ा भी जा रहा है अभी रिसेंटली कल में भी कुछ दो व्यक्ति को पकड़ा गया जो कुछ 4-5 बैग के साथ वो बिहार की तरफ जाने वाले थे यहाँ से ब्रह्मपुत्रा ट्रेन में उठने का प्रयास किया है जिसमें 22 केजी सस्पेक्टेड टू बी गांजा उसमें बरामद हुआ है तो उसके ऊपर में जो कानूनी कार्रवाई की जानी चाहिए थी वो हम लोगों ने प्रोसेस पूरा करके जीआरपी को हैंड ओवर किया है अगली कार्रवाई अमल में लाने के लिए और ये चेकिंग के दौरान पूरी सतर्कता के साथ में आरपी और जीआरपी और पुलिस तीनों विभाग और हमारा जो रेलवे प्रशासन है उसमें बड़ी संगनता के साथ जांच कर रहा है और बारीकी से पैसेंजरों पर या सस्पेक्टेड गतिविधियों पर नज़र रखी जा रही है तो किसी प्रकार की अप्रिय घटना न हो इसलिए और कोई भी कंट्रावेंट गुड्स जो है जो वो पार्सल के माध्यम से या ट्रेनों में पैसेंजर के रूप में कोई भी व्यक्ति न ले जा पाए इसलिए हम पूरी प्रॉपर निगरानी के साथ में बारीकी से जाँच कर रहे हैं
कितने चलो अपना विशेष अभियान ये 15 अगस्त वैसे तो कंटिन्यू रहता है, पूरे वर्ष कंटिन्यू रहता है, लेकिन इसमें स्पेशल और टीम गठित की जाती है 15 अगस्त और 26 जनवरी को लेके। तो उसमें हमारा 16-17 इसमें अगस्त तक ये कंटिन्यू अभियान स्पेशल टीमों का रहेगा। उसके बाद भी लगातार हम लोग इसी प्रकार से इसी क्रम में कामाख्या स्टेशन और स्टेशन के एरिया में ये चेकिंग चलाते रहे। ये आसिले कामाख्या रेल सुरक्षा बाहिनीर विषयागराकी आरु तेखेते जनाले जे केने धरणे तेउलुके 15 अगस्तर बाबे ए अभियान चलाइछे आरु प्रतितु प्लेटफर्म अर्थात कामाख्या रेल स्टेशनर प्रतितु प्लेटफर्म लगते रेल समूहत जी समूह लोक आछे तेउलुकरो तथ्य पाति संग्रह करिछे आन तेउलुकर डग स्क्वाडर जरियते जी समूह हा सामग्री आछे सेइ समूह तेउलुके तन्न तन्न क परीक्षा निरीक्षा करिछे आरु लगते ए अभियानत तेउलुके कि धरणर तेउलुके फलाफल लाभ करिछे सेइ कथाओ ND24र आगत व्यक्त करिले। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।